itu filter udah gambarnya di situ. Filter udah gambar itu nanti kalau udah, pokoknya kita pilih-pilih golok kuri, atau mixer, mixi kuri, itu guri kuri, atau basono kaki lo. Kalau di sini, kami normally gambar jadi kayak apa? Jadi kayak gambar itu agak kita boil kuri juga deh, boil kuri di sini gambar itu. Jadi kami normally tiap dulu kali, ada normal dia betul. Kami jadi kayak waktu ini, romos mana, jadi kayak hari kaki lo. Kalau hari di sini, kalau mah hijau di sini, orang bawa, jadi kami tiga guri sini ada di lo. Dia di sini. অকমান টাইম তেনেকে লৰাই থাকিব লাগে লৰোৱাৰ পিছত অকণমান যদি গাৰি কৰো বুলি দিছে তেতিয়াহ'লে অলপ পানী দি জুইটো অকণমান কমকৈ দি আপোনালোকে লৰাই থাকিব দেখিছে এতিয়া অকণমান ক'লা হৈছে তিলৰ ৰংটো আহিছে আৰু গাহৰিৰ পৰা যিখিনি তেল ওলায় সেই তেলখিনি তিলে খামুচি ধৰে আৰু বস্তুটো লাহে লাহে এটা খুব ধুনীয়া খাদ্যলৈ এটা ৰেচিপিলৈ ৰূপান্তৰ ঘটে মই আকৌ জানিব লৈছোঁ bukan mas itu aja kola kosu kok hidro gawar pa na bisa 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 di itu lagi nih bondo bondo kan udah gua warna tadi pertama teh bukan mas kini aku mau tiar itu tiar terpisah telur ane aku mau masih dong terpisah kola kosu kini ane kasih di কচু আৰু শুকান মাছৰ এইটো একচুৱেলি চাটনি হিচাপত খায় অলপ অলপকৈ খুব টেষ্টি হয় কলা কচু ল'ব লাগে কলা কচুৱে গাটো পিউৰিফাই কৰে টেষ্টটো অকণমান যদি কাৰোবাৰ বেয়া হৈছে তেতিয়াহ'লে কলা কচু খাব লাগে কেলছিয়াম আছে অলৰেডি তিল আৰু গাহৰি এইটো ৰান্ধি হৈ গৈছে খুব ধুনীয়া কালাৰ এটা উঠিছে খাবলৈও ভাল হ'ব খুব ধুনীয়া এটা কালাৰ এটা ধুনীয়া স্মেল আছে খুব ধুনীয়া এটা স্মেল আছে খাবলৈ খুব ধুনীয়া হ'ব তিল আৰু গাহৰি অলৰেডি মোৰ খানা বনোৱা শেষ হৈ গৈছে এইটো শুকান মাছৰ আৰু কচু কলা কচুৰ ভজাটো এইটো তিল আৰু গাহৰিটো খুব ধুনীয়া হৈছে এইটো সৰু আলু ভাজি আৰু এইটো নৰসিংহৰ চাটনি এতিয়া আমি পৰিৱেশন কৰিম খুব ধুনীয়াকৈ